এটকাৰ বাবে এমাহৰ জেল খাটিছিল বৰ্তমানৰ স্বাস্থ্যমন্ত্ৰীয়ে। এনে কি অপৰাধ কৰিছিল যাৰ বাবে ৰঙাঘৰৰ আলহী হৈছিল মন্ত্ৰীগৰাকী? মই কলো এইফালে চাইকেল লৈ যাওঁ, তাই কলে তই মেটাদৰত বল, মেটাদৰখনত মই দখলা মোনাত নামিম আৰু তই সিফালে চিলঘাত যাবি। মেটাদৰত উঠিলোঁ, এটকা ভাড়া, তাইৰ ভাড়াটোৱে মোৰ ভাড়াটোৱে, তাইয়ে দিলে দুটকা। তাৰপিছত গৈ তাই খণ্ডৰ চুকৰ ওচৰত নামি গ'ল, মেটাদৰখন তেল ডিপু এখনে এনেকৈ দখলাবৰ পৰা ঘূৰি আহিব, তেল ডিপু পাওঁতেই চব পুলিচে ঘেৰাউট কৰি ধৰি মোক মেটাদৰৰ পৰা উলিয়াই লৈ মই আন্দোলনৰ হিচাপে এমাহ তেল খালোঁ। আৰু তাইৰ লগত গৈ লৈ গৈ মোক সেইদিনাখন মই হয়তো চাইকেলত যোৱা হ'লে বোলে নেপালোঁহেঁতেন, কিন্তু সেইদিনা মোৰ তাইৰ মনত আছে মেটাদৰ ভাড়া তাইয়ে দিছে এটকা মোক। থানালৈ আহিব লগা হ'ল আৰু থানাৰ পৰা জেললৈ যাব লগা হ'ল, এমাহ জেল হ'ল। মাত্ৰ এটকাৰ বাবে এমাহৰ ৰঙাঘৰৰ আলহী হোৱা মন্ত্ৰীগৰাকী হৈছে বৰ্তমানৰ স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্ত। কলেজীয়া জীৱনত কি পৰিস্থিতিৰ বাবে এমাহৰো অধিক দিন ৰঙাঘৰৰ আলহী হৈছিল খোদ মন্ত্ৰীগৰাকীয়ে সদৰি কৰে। আমি তেতিয়া কলিয়াবৰ কেন্দ্ৰীয় ছাত্ৰনৰ দায়িত্বত আছিলোঁ। কলেজত ক্লাছ কৰি মই ওলাওঁতেই শিলঘাট জুথমিলত এখন বন্ধ থাকিবনে, খোলা থাকিব, এইবিলাকৰ লগত এটা আলোচনা আছে। মই মোতকৈ আগতীয়াকৈ বাকীকেইজন গ'ল, মই ক্লাছ কৰি থকাৰ কাৰণে অলপ পিছ পৰিলোঁ। ক্লাছৰ পৰা ওলাই যাওঁতে ক'লে অকলে চাইকেল লৈ যাব নালাগে, মোৰ লগৰ ইভা খাউণ্ডে ক'লে তই মেটাদৰতে বল, অলপ দিনৰ আগতে বিচাৰি ফুৰিছিল, মই ভাবিলোঁ এতিয়া বিচৰা নাই। তেতিয়া ঠিক সেই সময়ত দখলা মনাতে পুলিচে ধৰিলে গাড়ীৰ ভিতৰত, আৰু মই তেতিয়া আচলতে নেশ্যনেল ছিকিউৰিটি এক্টত মই এমাহৰ ওপৰ জেলত থাকিব লগা হ'ল। গতিকে সেই দিনটো কলেজৰ পৰা ওলাই মোৰ মনত পৰিছে যে মই যাওঁতেই মই জেললৈ গ'লোঁ। কলিয়াবৰ মহাবিদ্যালয়ৰ সোণালী জয়ন্তী সমাৰোহৰ প্ৰাক্তন ছাত্ৰ ছাত্ৰী সন্মিলনত অতীত সুঁৱৰি এনেদৰে নষ্টালজিক হৈ পৰে স্বাস্থ্যমন্ত্ৰীগৰাকী। মই কলো এইফালে চাইকেল লৈ যাওঁ, তাই কলে তই মেটাদৰত বল, মেটাদৰখনত মই দখলা মোনাত নামিম আৰু তই সিফালে চিলঘাত যাবি। মেটাদৰত উঠিলোঁ, এটকা ভাড়া, তাইৰ ভাড়াটোৱে মোৰ ভাড়াটোৱে, তাইয়ে দিলে দুটকা। তাৰপিছত গৈ তাই খণ্ডৰ চুকৰ ওচৰত নামি গ'ল, মেটাদৰখন তেল ডিপু এখনে এনেকৈ দখলাবৰ পৰা ঘূৰি আহিব, তেল ডিপু পাওঁতেই চব পুলিচে ঘেৰাউট কৰি ধৰি মোক মেটাদৰৰ পৰা উলিয়াই লৈ মই আন্দোলনৰ হিচাপে এমাহ তেল খালোঁ। আৰু তাইৰ লগত গৈ লৈ গৈ মোক সেইদিনাখন মই হয়তো চাইকেলত যোৱা হ'লে বোলে নেপালোঁহেঁতেন, কিন্তু সেইদিনা মোৰ তাইৰ মনত আছে মেটাদৰ ভাড়া তাইয়ে দিছে এটকা মোক। থানালৈ আহিব লগা হ'ল আৰু থানাৰ পৰা জেললৈ যাব লগা হ'ল।